কি হব সাংসদ দিলীপ শইকীয়াৰ ৰাজনৈতিক ভৱিষ্যত? আসন হেৰুৱাব নেকি বিজেপিৰ মঙলদৈ লোকসভা সমষ্টিৰ বিজেপিৰ সাংসদগৰাকীয়ে? সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ এইবাৰ মুখ খুলিলে সাংসদ দিলীপ শইকীয়াই। কিছু সময় পূৰ্বে ওদালগুৰিত উপস্থিত হৈ মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। চৰকাৰৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সিদ্ধান্তক আদৰণি জনায় যদিও সাংসদগৰাকীৰ মুখত সেয়া স্পষ্টকৈ দেখা পোৱা নগ'ল। হাতৰ পৰা যাবলৈ ওলাইছে নিজ সমষ্টি মঙলদৈ, চিন্তিত হৈ পৰিছে দিলীপ শইকীয়া। দলে বিচাৰিলে তেজপুৰ, ওদালগুৰি নহ'লে গুৱাহাটী লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিব বুলি জনায় সাংসদগৰাকীয়ে। আনহাতে চাৰি জিলাৰ মৰ্যাদা কৰ্তন প্ৰসংগত কয় যে বিধানসভাৰ আসনত খিলঞ্জীয়াৰ সংখ্যা কমি আহিছে, যাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে সাময়িকভাৱে এই সিদ্ধান্ত ল'ব লগা হ'ল। ইয়াৰ উপৰি নতুন সমষ্টিৰ সৃষ্টিৰ ফলত বিটিআৰে নতুনকৈ পাবলগীয়া 120খন গাঁৱৰ প্ৰসংগত কয় যে বিটিচিয়ে 2007 চনতে এইসমূহ গাঁও নিজৰ ভৌগোলিক মানচিত্ৰত সন্নিৱিষ্ট কৰিছে, তাক লৈ চিন্তিত হোৱাৰ কাৰণ নাই। 1976 চনৰ পিছত অসমত পুনৰবাৰ সমষ্টি নিৰ্ধাৰণৰ প্ৰক্ৰিয়া আৰম্ভ ইতিমধ্যে অধিসূচনা যোগে হৈছে আৰু আমি এই সিদ্ধান্তক আদৰণি জনাইছোঁ। ৰাজ্যখনৰ জনসাংখ্যিক অনুপাতে সমষ্টিসমূহৰ মাজত সমানে বিতৰণ বা সমষ্টিসমূহৰ ৰাইজৰ যিবিলাক আশা আকাংক্ষা আছে সেইবিলাক যাতে আমি উচিতভাৱে আমি উত্থাপন কৰিব পাৰোঁ তাৰ কাৰণে এই প্ৰক্ৰিয়া নিশ্চয় সকলোৰে বাবে গ্ৰহণযোগ্য হ'ব। আৰু সমষ্টিৰ যি সাল সলনিৰ কথা আহিছে, নামৰ সাল সলনি বা সমষ্টিৰ ভৌগোলিক এলেকাৰ যিটো সাল সলনিৰ কথা আহিছে, সেইখিনি আমি কৰিব লাগিব। কাৰণ সেইখিনি নহ'লে আমি অসমৰ যি সামগ্ৰিকভাৱে আমাৰ যিবিলাক প্ৰত্যাহ্বান, সেই প্ৰত্যাহ্বানবিলাকক আমি সন্মুখীন হ'ব নোৱাৰিম। গতিকে সেইটো কাৰণে এতিয়া 2001 চনৰ লোকপিয়ল অনুসৰি যি প্ৰক্ৰিয়া আৰম্ভ হৈছে, সেই প্ৰক্ৰিয়াৰ যোগেদি আজি আপোনালোকে দেখিবলৈ পাইছে 4খনকৈ জিলা আমি পূৰ্বৰ স্থিতিলৈ লৈ যাব লগা হৈছে। গতিকে সেই ধৰণৰ যিবিলাক সিদ্ধান্ত, এইটো সাময়িক সিদ্ধান্ত হৈছে। গতিকে আমি সকলোৱে অসমবাসীয়ে অসমৰ খিলঞ্জীয়া ভাৰতীয় মূলৰ মানুহৰ সুৰক্ষাৰ স্বাৰ্থত আমি এই সিদ্ধান্তবিলাক সকলোৱে আমি সমৰ্থন কৰিব লাগিব। এটা কথা ওলাইছে যে সাংসদ দিলীপ শইকীয়া চিন্তিত হৈ পৰিছে, তেওঁৰ যি সমষ্টি তেওঁৰ হাতৰ পৰা নাইকিয়া হ'ব। তেজপুৰ আৰু ওদালগুৰিৰ যি নতুন সমষ্টি, সেই ক্ষেত্ৰত ওদালগুৰিত পৰা আপুনি টিকেট লাভ কৰা বা তেজপুৰৰ পৰা লাভ কৰাৰ ক্ষেত্ৰত আপোনাৰ ক'ৰবাত অসুবিধাৰ সন্মুখীন হ'ব, সেই ক্ষেত্ৰত কি হ'ব? ছাৰ, মইতো মঙলদৈ ভবা নাছিলোঁ পাম বুলি, বুজা নাই। গতিকে প্ৰাৰ্থিত্ব পোৱা নোপোৱা এইবিলাক সময়ত হ'ব, কিন্তু কথাটো হ'ল বৰ্তমান বিষয়টো হৈছে অসমৰ ভৱিষ্যত সুৰক্ষিত কৰা। গতিকে অসমখনৰ যদি ভৱিষ্যত সুৰক্ষিত হয়, তে ব্যক্তিৰ প্ৰভাৱ আৰু যিটো অভাৱ বুলি যিটো কোৱা হয় সেইটো কোনো ডাঙৰ কথা নহয়। গতিকে ব্যক্তিৰ অভাৱো থাকিব, প্ৰভাৱো থাকিব, দুয়োটাই থাকিব, কিন্তু ৰাজ্যখন বাচিব লাগে, দেশখন বাচিব লাগিব, সেইটো হৈছে মূল কথা। আৰু সমষ্টি যিহেতু 126টাই থাকিব বিধানসভাৰ, লোকসভাৰ 114টাই থাকিব, গতিকে আমি বৰ্তমান সিমানখিনিয়ে মানুহ আছোঁ। গতিকে তাত ক'ৰবাত নাই ক'ৰবাত দলৰ মজিয়াত আলোচনা হ'ব, আৰু দলে যদি উপযুক্ত বুলি ভাবে মোক পুনৰাই টিকট দিয়ে, তেতিয়াহ'লে মই ইলেকশ্যন খেলিম। আৰু দলে যদি নহবে যে দিলীপ শইকীয়া উপযুক্ত নহয়, তেনেহ'লে মই দলৰ অন্য কাম কৰিম। আমাৰ দলৰ কাৰ্যকৰ্তা সংগঠনৰ কামতো আছোঁ আৰু চৰকাৰী কামতো আছোঁ, যি কাম কৰিব দিয়ে সংগঠনত আমি সেই কাম, সেই দায়িত্ব ল'বলৈ আমি সদায় প্ৰস্তুত। বিধানসভাৰ সমষ্টি নিৰ্ধাৰণৰ প্ৰায় 120খন গাঁও বিটিআৰ অন্তৰ্ভুক্ত হ'ব, অবৰো যিকেইখন গাঁও আছিলে 120খন গাঁও, সেই ক্ষেত্ৰত কি হ'ব? এতিয়া আপুনি সেই কথাটোৱেই কৈছোঁ যে কিছু অঞ্চল সোমাব, কিছু অঞ্চল হয়তো ভৱিষ্যতৰ দিনত ওলাইও যাব। গতিকে ওলোৱা সোমোৱা এই দুয়োটাই থাকিব, ইনক্লুজন আৰু এক্সক্লুজন দুয়োটাই থাকিব। প্ৰথম হয়তো ইনক্লুজনটো হ'ব, তাৰপিছত এক্সক্লুজন হ'ব। গতিকে আমি এই বিটিআৰৰ ভিতৰত যিখিনি অঞ্চল আছে বৰ্তমান, সেইটো যিটো 2007 চনতে ইয়াৰ সীমা নিৰ্ধাৰণ হৈ গৈছে, বিটিচিৰ সীমা বা বিটিচিৰ সমষ্টি পুনৰ নিৰ্মাণৰ কামটো 2007 চনতে সম্পূৰ্ণ হৈছে। গতিকে সেইখিনিক আমি সন্মান জনাবই লাগিব। আৰু যিখিনি নতুন অঞ্চল অন্তৰ্ভুক্ত হ'ব, পৰৱৰ্তী সময়ত চৰকাৰৰ সিদ্ধান্ত হ'ব, সেই সিদ্ধান্ত অনুসৰি
আমি আগবাড়ি এক প্ৰকাৰে বিটিআৰক তথা প্ৰমোদপুৰ চৰকাৰখনক 120খন গাঁও অসম চৰকাৰে উপহাৰ দিলে সেইটো কথা নহয় বৰ্তমান সুৰক্ষিত অসমৰ কাৰণে ক'ৰবাত এৰিব লাগিব ক'ৰবাত ধৰিব লাগিব ক'ৰবাত বেৰিব লাগিব গতিকে কথাটো সেইটোৱে গতিকে সুৰক্ষিত কাৰণ যিহেতু জনসংখ্যা 2001 চনৰ লোকপিয়লৰ জনসংখ্যা ডিভাইডেড বাই 126টা সমষ্টি ইজ ইকুৱেল টু এভাৰেজ পপুলেশ্যন গতিকে তাৰ আধাৰত আমি যিবিলাক অঞ্চলত জনসংখ্যা ভয়াৱহভাৱে বাঢ়িল আৰু যিবিলাক অঞ্চলত জনসংখ্যা কমিল অৰ্থাৎ যিসকল অঞ্চলত যিসমূহ অঞ্চলত জনসংখ্যা কমিল সেই অঞ্চলৰ জনসমূহ কি আৰু য'ত জনসংখ্যা বাঢ়িল তাৰ জনসমূহ কি সেই কথাটো আমাৰ স্পষ্টতাৰে আমাৰ সন্মুখত ধৰা দিছে গতিকে এনেকুৱা এটা পৰিৱেশ হৈছে যে য'ত জনসংখ্যা কমিল তাত সমষ্টিও কমি যাব য'ত জনসংখ্যা বাঢ়িল তাত সমষ্টিও বাঢ়ি যাব আৰু যদি তেনেকুৱা হৈ থাকে তো অসমততো আমি ইতিমধ্যে 30-35টা সমষ্টিত আমি সংখ্যালঘু গতিকে তেনেকুৱা হ'লেতো আৰু 40টা আৰু 45টালৈকে ইয়াৰ সংখ্যা বৃদ্ধি হ'ব তাৰপিছত আমি অসমীয়াসকল খিলঞ্জীয়াসকল ভাৰতীয় মূলৰ লোকসকল অসমতে আমি দ্বিতীয় শ্ৰেণীৰ নাগৰিক হ'ম গতিকে অসমৰ ৰাইজলৈ এইটোৱে আহ্বান অসমত থাকি দ্বিতীয় শ্ৰেণীৰ নাগৰিক হ'ব নে অসমৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত এই যি সিদ্ধান্ত কেবিনেটৰ সিদ্ধান্তই হওক বা অন্যান্য যিবিলাক সিদ্ধান্তসমূহ কাৰ্যকৰী কৰাত সহযোগ কৰিব প্ৰশ্ন এইটোৱে 2015 চনৰ পাছত গঠিত হৈ 4খনকৈ জিলাৰ যি মৰ্যাদা কৰ্তন কৰা হ'ল হঠাৎ এই সিদ্ধান্ত কিয় কৰিবলগীয়া হ'ল মই সেইটো কথাই ক'লোঁ নিশ্চিতভাৱে যিটো যদি বৰপেটা জিলাত জনসংখ্যা অনুসৰি তাত যদি সমষ্টিৰ সংখ্যা বাঢ়ি যায় নগৰত যদি সমষ্টিৰ সংখ্যা বাঢ়ি যায় তেতিয়াহ'লে এটা ভাৰসাম্যহীনতাৰ সৃষ্টি হ'ব গতিকে ভাৰসাম্যটো ৰক্ষা কৰাৰ কাৰণে আৰু খিলঞ্জীয়া মানুহ ভাৰতীয় মূলৰ মানুহৰ সুৰক্ষাৰ কাৰণে এই সিদ্ধান্তটো আমি মানে সাময়িকভাৱে আমি ল'ব লগা হৈছে গতিকে যেতিয়া সময় সুবিধা আহিব সুযোগ আহিব তেতিয়া নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীয়ে কাৰো অধিকাৰ কৰ্তন নকৰে অধিকাৰ প্ৰদান কৰাতে বিশ্বাস কৰে গতিকে নিশ্চিতভাৱে এই 4খন জিলাই নহয় আৰু হয়তো কেইবাখনো জিলা অসমত সৃষ্টি হ'ব আৰু যাৰ পৰিণামস্বৰূপে এই সাময়িকভাৱে এই সিদ্ধান্তটোক সমৰ্থন আৰু সহযোগ কৰিলে অসমখন যে বাচিব এইটো নিশ্চিত শেষতে এটা কথা সুধিছোঁ 2024 লোকসভা নিৰ্বাচনত ওদালগুৰি সমষ্টিৰ পৰা দিলীপ শইকীয়াক দেখিবলৈ পাব সংগঠনে য'তে দিয়ে তেজপুৰত দিলে তেজপুৰ ওদালগুৰিত দিয়ে ওদালগুৰি আৰু বোলে নহয় এতিয়া চবেই কৈ থাকে গুৱাহাটী ইয়াতো ওদালগুৰিটো চৰ্চা গুৱাহাটীত যাব গতিকে সংগঠনে য'তে দিয়ে আমি তাতেই আছোঁ আৰু যদি ক'তো নিদিয়ে তেতিয়াও আছোঁ